তো হ্যালো গাইজ, ওয়েলকাম ব্যাক টু নিবা জায়গা ব্লগস। তো আজি আমার লিমনের অন্নপ্রসন্ন, তো আজি মন্দিরতে পাতিছো আর আমার তেজপুরে কৈলাসপতি মন্দির। এই দেখি টোপনি গল, তো চাওক অলপমান দেখাই আছো আর আমার লিমনের অন্নপ্রসন্ন। দেখাই দিম অলপমান। তো এতিয়া ইয়াতে তাৰমানে বস্তুবোৰ বনোৱা মেলা হৈ আছে আৰু ৰন্ধা মেলা কৰি আছে ইয়াতে, আৰু এয়া আমাৰ মামাহঁত লাগি আছে ইয়াতে চব। এটা কি বনাব? কি বস্তু দৈটো আনিছিল তো? নাই আমার সান্দ্রখিনি উঠাই দিয়েছি। তো খোৱা বোৱাৰ ব্যৱস্থা ইয়াতে কৰা হ'ব। এয়া এইফালে আপোনাৰ ডাইনিং ৰুম আছে, ইয়াতে ডাইনিং চাইনিং ধুনীয়াকৈ মানে ৰেডি কৰা আছে। ইয়াতে খোৱা বোৱাৰ ব্যৱস্থা হ'ব আৰু আমাৰ কেটাৰিঙৰ দল এটা আছে। আমাৰ কেটাৰিঙৰ দৰাকেইজনো আহিছে আৰু ভাইটিকেইটা। তো ইহঁত কি নামটো কি আছিল তোমাৰ? বিকি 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 ন ক'ত ঘৰ তোমাৰ ইয়াতে? মোৰ আপোনাৰ হেৰি তোমাৰ গাঁও। তোমাৰ গাঁও ন? আৰু তোমাৰ নাম? দেৱদত্ত ন? তো কেটাৰিঙৰ দৰাকেইজন আহি পালে, কিন্তু এতিয়ালৈকে মানে কি ৰেডি হোৱা নাই আৰু, লাহে লাহে হ'ব আৰু এঘণ্টামান পিছত। আৰু এইফালে ডাইনিং চাইনিং ধুনীয়াকৈ ৰেডি কৰি ৰাখিছোঁ। তো ইয়াতে খোৱা বোৱাৰ ব্যৱস্থা হ'ব। আৰু এতিয়া বাহিৰত মানে তামাম বৰষুণ দি আছে আৰু। তো আগবেলা বহুত গৰম আছিলে, কিন্তু এতিয়া বৰষুণ দিছে, বহুত ভাল লাগিছে দিয়া বাবে। অলপমান মানে বতৰ ঠাণ্ডা ঠাণ্ডা হৈছে আৰু, আৰু লাহে লাহে মানুহখিনিও আহি আছে। তো চাই থাকক আৰু অলপ দেখাই আছোঁ। ৩২টাকে বহিবতো এজনক, গোটেইখিনি তাৰমানে কি একেবাৰে ৰখাই থ'ব নালাগে, লগতে লগে বহুৱাই দিয়ে আৰু।
বেঙেনাত কে রঙলা পকোড়াটো বেছি ভাল লাগে খাই মিঠা মিঠা নো এটা লে বাকি দি আছে দি আছে বাকিটা এটু পড়ি গছ দে হিসাব পনি না খায় আপনি তো আজি লিমনের অন্নপ্রশন্ন ভালে ভালে হয়ে গেল আর এটা মানে ঘরলে গিয়ে আছো আর মন্দিরের পা তো হে আর আজির ভিডিওটি শেষ করো আপনার আশীর্বাদ করব তাক তো আজির ভিডিওটি শেষ করো পুনর নতুন ভিডিও পাম তো আজিলে ধন্যবাদ।